নিশ্চয় যেহেতু শেখৰ ভাই কৈছোঁ যেহেতু ঈদ উল ফিতৰক লৈ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। যিহেতু আজি সম্পূৰ্ণৰূপে ছৌদি আৰৱত আজি আয়োজন কৰা হৈছে ঈদ, আৰু সেই বিষয়টোক লৈ ভাৰতবৰ্ষটো এতিয়া হয়তো কালিলৈ দিনটোত যে ঈদ উদযাপন কৰা হ'ব সেই কথাটো প্ৰায় নিশ্চিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। সমান্তৰালকৈ মই যিহেতু আমবাৰীৰ এটা মছজিদত এই মুহূৰ্তত উপস্থিত আছোঁ আৰু সমগ্ৰ পৰিৱেশটো এই মুহূৰ্তত মই মোৰ ভিডিঅ' জাৰ্নেলিষ্ট প্ৰভাত আছে, প্ৰভাতক মই সমগ্ৰ পৰিৱেশটো যিহেতু দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিহেতু যি আচলতে মছজিদটো সম্পূৰ্ণৰূপে আচলতে সজাই তোলা হৈছে, খুব সুন্দৰকৈ আচলতে সজাই তোলা হৈছে ঈদ উল ফিতৰৰ উপলক্ষে। যিহেতু এবাহযোৰা যি ৰোজা, এবাহযোৰা কঠোৰ সেই ৰোজাৰ অন্তত আচলতে সেই ঈদ উল ফিতৰ আয়োজন কৰা হয় বা ঈদ উল ফিতৰ সেই আহে, আৰু সেই এমাহযোৰা যি কঠোৰ যি আচলতে তেওঁলোকৰ ৰোজা, সেই ৰোজাতে আচলতে তেওঁলোকে আচলতে আল্লাহক দোৱা কৰে যে যি সম্প্ৰীতিৰ যিটো এনাজৰি, সম্প্ৰীতিৰ এনাজৰিডাল আচলতে যাতে পুনৰ যাতে আচলতে সেইডাল কঠোৰ হৈ পৰক, বা সেই এনাজৰি যি আচলতে এনাজৰি যি আচলতে সম্পৰ্ক বা তেওঁলোকৰ যি মিলাপ্ৰীতি, সেই মিলাপ্ৰীতি যাতে আচলতে বৃদ্ধি হওক সেই বিষয়টোক লৈ আচলতে তেওঁলোকে দোৱা কৰে, আল্লাহৰ ওচৰত আচলতে দোৱা কৰা দেখিবলৈ পোৱা যায়। এমাহযোৰা কঠোৰ ৰোজাৰ অন্তত আচলতে সেই ঈদ উল ফিতৰ আহে, আৰু সেই ঈদ উল ফিতৰক লৈ এতিয়া ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। মই ইয়াত আমবাৰীৰ যি আচলতে মছজিদ, সেই মছজিদটো মই এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ, যিহেতু খুব সুন্দৰকৈ আচলতে সজাই তোলা হৈছে সেই মছজিদটো সজাই তোলা হৈছে, যিহেতু যদিও আচলতে জুন তেওঁলোকে প্ৰত্যক্ষ কৰাৰ ওপৰতহে ঈদ উল ফিতৰ আয়োজন কৰাৰ সময় নিৰ্ধাৰণ কৰা হ'ব, কিন্তু মই যিহেতু অফ কেমেৰা বহুকেইজন ব্যক্তিৰ সৈতে ইতিমধ্যে কথা পাতিছিলোঁ, তেওঁলোকে কৈছে যে এটা দিন আগত হয়তো ছৌদি আৰৱত তেওঁলোকে ঈদ আয়োজন কৰে, কিন্তু সেই সমান্তৰালকৈ ভাৰতবৰ্ষতো আচলতে সেই যি ঈদ উল ফিতৰ আয়োজন কৰাক লৈ আচলতে যি জুনৰ প্ৰত্যক্ষ কৰাৰ যিটো সময় হয়তো আজি হয়তো তেওঁলোকে প্ৰত্যক্ষ কৰিব পাৰে, আৰু আজি যদি তেওঁলোকে সেই জোনটো প্ৰত্যক্ষ কৰে, ঈদৰ যি আচলতে ঈদক লৈ আচলতে যি জোন প্ৰত্যক্ষ কৰিব লাগে সেই প্ৰত্যক্ষ কৰা যদি জোনটো আজি তেওঁলোকে প্ৰত্যক্ষ কৰে, হয়তো তেওঁলোকে কালিলৈ যে ঈদ উল ফিতৰ আয়োজন কৰিব সেই কথাটো প্ৰায় নিশ্চিত হৈ পৰিছে। আৰু দেখিবলৈ পোৱা গৈছে যে বজাৰসমূহতো বিভিন্ন ধৰণৰ ঈদক লৈ আচলতে উৎসাহৰ ঢল বোৱা দেখিবলৈ পোৱা গৈছে, নানা ধৰণৰ টুপিৰ পৰা আৰম্ভ কৰি নানা ধৰণৰ সামগ্ৰী ইতিমধ্যে ভৰি পৰিছে, বিভিন্ন আকাৰৰ টুপি বা বিভিন্ন ধৰণৰ অন্যান্য দেশৰ পৰা অহা যি আচলতে টুপিৰো ইতিমধ্যে ভৰি পৰিছে, খাদ্য সামগ্ৰী ইতিমধ্যে বজাৰসমূহো ভৰি পৰা দেখিবলৈ পোৱা গৈছে। আৰু মই আপোনালোকক এয়া যিহেতু মছজিদৰ পৰা যি আচলতে আমবাৰীৰ যিটো জামে মছজিদ আছে সেই জামে মছজিদৰ পৰা মই আপোনালোকক দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিহেতু এমাহযোৰা যি আচলতে ৰোজা সেই ৰমজান মাহ, আৰু সেই ৰমজান মাহত যিহেতু এমাহযোৰি তেওঁলোকে খুব কঠোৰ কষ্টৰে আচলতে ৰোজা ৰাখে, আৰু ৰোজা ৰখাৰ পিছতে আচলতে তেওঁলোকে আল্লাহক দোৱা কৰে যে সকলোৰে মাজত মিলাপ্ৰীতি বা সম্পৰ্ক, ভাতৃত্ববোধ বৃদ্ধি পাওক বা সকলোৰে মাজত আচলতে সেয়া বৃদ্ধি পাওক, আৰু সকলোৰে মাজত যে আচলতে সম্প্ৰীতিৰ যিটো বান্ধোন সেইটো সুদৃঢ় হওক, সেই বিষয়টোক লৈ আচলতে সকলোৱে দোৱা কৰা দেখিবলৈ পোৱা যায় আল্লাহৰ ওচৰত। এজন ব্যক্তি মোৰ সৈতে আছে, দাদা অকণমান যদি মোৰ ওচৰলৈ আহে কিছু কথা আমি ইতিমধ্যে জানিবলৈ চেষ্টা কৰিম। যিহেতু দেখিবলৈ পোৱা গৈছে আপুনি মছজিদৰ সন্মুখতে এখন দোকান দিছে, যিহেতু তাতো বিভিন্ন ধৰণৰ টুপি দেখিবলৈ পোৱা, অকণমান যদি মোৰ ওচৰলৈ আহে, অকণমান যদি আগলৈ আহে তেতিয়াহ'লে কিছু সুবিধা হ'ব। বিভিন্ন ধৰণৰ টুপি, বিভিন্ন ধৰণৰ সামগ্ৰীৰে ইতিমধ্যে বজাৰসমূহো ভৰি পৰা দেখিবলৈ পোৱা গৈছে। মই কেইটামান বস্তু আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু জোনটো দেখাৰ ওপৰত আচলতে সময় নিৰ্ধাৰণ কৰা হ'ব, যিহেতু কেতিয়া ঈদ উল ফিতৰ আয়োজন কৰা হ'ব, সেই বিষয়টোক লৈ কি ক'ব? এতিয়া ধৰক আমাৰ যি জোনৰ ওপৰত নিৰ্ভৰ, এতিয়া ছৌদি আৰৱত ধৰ কালি আমাৰ জোন দেখা গৈছে, তো সেই হিচাপত আমাৰ আজি অহাকালি ঈদ হ'ব লাগিব, তো আজি আমাৰ লাষ্ট ৰোজা, তো আজিৰ পৰা আমাৰ ধৰক ৰোজা শেষ হৈ গ'ল, তো আজি আমাৰ ঈদৰ ইনতেহাম কৰি আছে মানুহবিলাকে, আৰু মই বিভিন্ন ধৰণৰ টুপি লৈ বা এইবিলাক আঁতৰ লৈ কিনে মই বহিছোঁ জম্মা বুঢ়া মছজিদ আমবাৰী বুঢ়া মছজিদত, আৰু আমাৰ ইয়াতে নামাজৰ সময় দিছে ৰাতিপুৱা 8 বজাত, আৰু মানুহ সকলোকে মানে আগবাঢ়ি সোনকালে আহিব দিছে,
নামাজৰ কাৰণে ধৰক ইয়াতে যা ছয়টা সাতটাৰ পৰা মানুহ আহিব লাগিব, আঠটা বজাত আমাৰ নামাজটো পূৰা হ'ব, বুজি পাইছে? তো আপোনাৰ কিবা আঁতৰ আহিছে, ক'ৰ ক'ৰ পৰা? মোৰ টুপি এতিয়া ধৰক আপোনাৰ কলিকাতাৰ আঁতৰ আছে, বম্বেৰ আছে, তাৰপিছত আপোনাৰ দিল্লীৰ আছে, আৰু টুপি আছে ইণ্ডোনেছিয়া, তাৰপিছত আপোনাৰ চাই কি কয় হেৰি আছে, পাকিস্তানৰ আছে, আফগানিস্তানৰ আছে, এইদৰে বিভিন্ন ধৰণৰ মানে টুপিবিলাক মই আনিছোঁ, মই বিক্ৰী কৰোঁ, বিক্ৰী কৰি কিনে মই দুই এক পইচা ময়ো ওলাওঁ, আৰু মানুহ ৰাইজেও লৈ যায়, সহায় সহযোগ কৰে মোক, এইটোৰ কাৰণে মই, আৰু আপোনালোকে যিটো চেনেল আহিছে মই তাৰ কাৰণে আপোনালোকক ধন্যবাদ দিলোঁ, জ্ঞাপন কৰিছোঁ। যিহেতু আমি আপোনালোকক দেখুৱাইছোঁ যিহেতু যি আচলতে বুঢ়া মছজিদ আছে আমবাৰীৰ, যিটো বুঢ়া মছজিদ, সেই বুঢ়া মছজিদৰ সন্মুখতে আচলতে এনেদৰে টুপিৰ টুপি সমান্তৰালকৈ আৰু বিভিন্ন দেশৰ পৰা অহা যে বিভিন্ন ৰাজ্যৰ পৰা ইতিমধ্যে আঁতৰ অনা হৈছে, সেইসমূহ বিক্ৰীৰ বাবে ইতিমধ্যে লৈ অনা হৈছে। সমান্তৰালকৈ মই কৈছোঁৱে যিহেতু ইছলামধৰ্মী লোকসকলৰ মাজত ব্যাপক উৎসাহৰ ঢল পোৱা দেখিবলৈ পোৱা গৈছে, ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে, যিহেতু আজি চৌদি আৰবৰ পৰা আয়োজন কৰা হৈছে ঈদুল ফিতৰ আয়োজন কৰা হৈছে। সমান্তৰালকৈ ভাৰতবৰ্ষতো হয়তো কালিলৈ দিনটোত তেওঁলোকে ঈদুল ফিতৰ আয়োজন কৰিব, আৰু সেই ঈদুল ফিতৰক লৈ ব্যাপক উৎসাহ উদ্দীপনা সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে, যে এটা মাহ ৰোজাৰ অন্তত, এটা মাহ কঠোৰ ৰোজাৰ অন্তত ইতিমধ্যে তেওঁলোকে সেই ঈদুল ফিতৰ আয়োজন কৰে, আৰু ঈদুল ফিতৰক লৈ ইতিমধ্যে ব্যাপক উৎসাহ উদ্দীপনা ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে, আৰু সেই ৰোজা একমাহ ৰোজা তেওঁলোকে যিহেতু খুব কঠোৰ কষ্টৰে আচলতে ৰোজা ৰাখে, আৰু ৰোজা ৰখাৰ অন্তত তেওঁলোকে আচলতে আল্লাহৰ ওচৰত দোৱা কৰে যে যি আচলতে সম্প্ৰীতিৰ যিডাল এনাজনী বা ভাতৃত্ববোধৰ যিটো আচলতে তেওঁলোকৰ সম্পৰ্ক বা তেওঁলোকৰ যি আচলতে জাতি ধৰ্মাৱলম্বী নিৰ্বিশেষে থকা যিটো আচলতে তেওঁলোকৰ পৰম্পৰাগত যিটো তেওঁলোকৰ ধৰ্মত থকা পৰম্পৰাগত যিটো আচলতে কথা, সেই কথাটো আচলতে ৰাখিবৰ বাবে আল্লাহৰ ওচৰত দোৱা কৰে, যাতে সকলোৰে মাজত মিলাপ্ৰীতি বৃদ্ধি পায়, সকলোৰে মাজত যাতে কোনো কাৰণতে সংঘাতমূলক পৰিস্থিতিৰ সৃষ্টি নহওক, সেই বিষয়টোক লৈ আচলতে তেওঁলোকে দোৱা কৰে। আৰু আজিৰ দিনটোত মই আপোনালোকক এয়া আম্বাৰীৰ যি বুঢ়া মছজিদ, বুঢ়া মছজিদৰ পৰা ইতিমধ্যে আপোনালোকক মই নিশ্চাকৈ মুহূৰ্তত দেখুৱাইছোঁ, যিহেতু হয়তো কালিলৈ ভাৰতবৰ্ষত আয়োজন কৰা হ'ব পাৰে সেই ঈদুল ফিতৰ, আৰু ঈদুল ফিতৰক লৈ ইতিমধ্যে উৎসাহ উদ্দীপনা বা ইছলাম ধৰ্মী লোকসকলৰ মাজত উৎসাহৰ ঢল বোৱা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে। এটা মাহৰ অন্তত তেওঁলোকে সেই আচলতে ঈদুল ফিতৰ আয়োজন কৰিব, আৰু সেই ঈদুল ফিতৰক লৈ এতিয়া ব্যাপক উৎসাহ দেখিবলৈ পোৱা গৈছে। শেখৰ, ধন্যবাদ জনাইছোঁ সৌৰভ নাথ আম্বাৰীৰ পৰা সামগ্ৰিক দৃশ্য দেখুৱাৰ বাবে। আৰু ইতিমধ্যে আমি জনাইছোঁ যে প্ৰায় এটা মাহ ৰোজা অন্ত পৰিব আজি, আৰু এই পবিত্ৰ ৰোজাৰ অন্ততে ঈদুল ফিতৰ আয়োজন কৰা হ'ব, আৰু